ঐ হ'ব থ থ থ তই লা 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 কৈ ফালি মৰিব নালাগে এতিয়া অসমৰ মুখ্যমন্ত্ৰী কোন হ'ল জান নাই তই তোৰ মূৰটো পঢ়িছ তোৰ মূৰটো তৰুণ গগৈ মুখ্যমন্ত্ৰী অসমৰ তৰুণ গগৈ মোৱা এবছৰ হ'বলৈ হ'ল এতিয়া অসমৰ নতুন মুখ্যমন্ত্ৰী মামা মামা যিয়ে সকলোকে বুলেট দিম কৈ কৈছিলে ল'ৰাবিলাকক অসমৰ মুখ্যমন্ত্ৰী মামা ঐ বল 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 মামাৰ ঘৰত যাওঁ বুলেট আনিবলৈ তো পাগল হোৱা নাই তোৰ এতিয়া মামাৰ ঘৰত গৈ পিঠি ফালন খাব মন গৈছে পিঠি ফালন এতিয়া 6টা বজাৰ পৰা কাৰ্ফিউ আছে গম পাওঁ না তই আমাৰ আৰু ইয়াৰ পৰা মামাৰ ঘৰলৈ কিমানটো তই গম পাওঁ নে নাপাওঁ পিঠি ফালি ল'বলৈ মন গৈছে নেকি পিঠি ফালি ল'বলৈ মন গৈছে যদি যা পিঠিত তেল অকণমান ঘঁহি ল'বি এই কৰোণা টাইমত তোক পুলিচ আৰ্মীয়ে তোৰ মামা ভতিজা ভাগিন খুৰা খুৰী মামা মামী তোক একো নাচায় গম পালি নাই নাই তই গম পালি হ'ব কাইলৈ যাম ওলাবি কাইলৈ ৰাতিপুৱা সোনকালে উঠিবি আৰু তেতিয়া 2টা ৰাতিপুৱা যাম এই যাম সোনকালে যাম ৰাতিপুৱা 3টা 4টামান বজাতে যাম উঠিবি সোনকালে উঠিবি 3টা 4টামান বজাতে যাম ঠিক আছে হ'ব চেষ্টা কৰিম মই সোনকালে উঠিবলৈ তাৰপৰা হেৰি নহয় তই বুলেটখন আনিলে মানে কাক উঠাবি বাৰু তৰালি উঠাবি নে নাই এইটো ৰচোন গৈ লওঁ কাইলৈ মামাৰ ঘৰলৈ বুলেট পাওঁ বা নাপাওঁ তই পিছে কাক উঠাবি মই মানে এই জোনমণি সোণমণি ৰুণমণি আৰু মনলৈ অহাই নাই এতিয়া আৰু এই ঘৰলৈ গৈ কিনে লিষ্ট এখন বনাবগৈ লাগিব আজি অঁ হ'ব হ'ব ঠিক আছে কাক উঠা উঠাবি বাৰু এতিয়া বল গধূলি হ'ল 6টা বজাৰ পাছত কাৰ্ফিউ আছে নহ'লে পুলিচে দবা পিটন দিব আজিলৈ আহোঁ বাই বাই